নমস্কাৰ। আজি মই তোমালোকক এই ক্লাছ ছিক্সত মানে ইংলিছৰ কিছুমান কথা কৈ যাওঁ। তোমালোকে মন দি শুনিবা যে ইংৰাজী আমাৰ ভাষা নহয়, তো ইয়াক আমি বুজা পঢ়া এইবিলাকত আমাৰ বহুত সমস্যা থাকে। এই সমস্যাবিলাকক আমি অভাৰটেক কৰি কেনেকৈ আয়ত্ত কৰিম তাক মই দুটামান তোমালোকক বুজাইছোঁ। তোমালোকে নিশ্চয় দেখা পাইছা, দিছ ইজ এ মেন, দেট ইজ এ গড, ৰাইট? অ'কে, আই এম জাষ্ট ৰাইটিং অন দ্য বোৰ্ড, দিছ ইজ এ মেন, দেট ইজ এ গড। নাও দিছ ইজ এ মেন, দিছ মিনছ বস্তুটো ওচৰত আছে, দিছ ইজ এ চক, আই এম জাষ্ট কামিং ইয়াৰ, দেট ইজ এ বল, ৰাইট? দিছ মিনছ আই এম টাচিং ইয়াৰ, মই চুই আছোঁ, দিছ ইজ এ ডাষ্টাৰ, দূৰৰ পৰা কৈছোঁ, দেট ইজ এ বৰ্ড, দিছ ইজ এ বৰ্ড, দেট ইজ এ বৰ্ড, ৰাইট? নাও দিছ ইজ এ মেন, দেয়াৰ আৰ ফ'ৰ ৱৰ্ডছ, ফ'ৰ, হাউ মেনি ৱৰ্ডছ, ফ'ৰ, দিছ ইজ এ মেন, এ, দিছ ইজ এ মেন, বিফ'ৰ মেন, মেন এম এ এন, কিয় লিখিছোঁ? The sound of M, sound of M is consonant, M is a consonant, the sound is also consonant. Next, that is a goat, Z is also a consonant, Z consonant, sound of Z is ga consonant. Okay, next, this is an ox, yeah, this is an ox, an, before ox, O is vowel and sound is also vowel. So, A-N, we write before sound, vowel and consonant, not the letter vowel and consonant. Clear? Okay. H-O-U-R, this is not our, it is our, H is silent, so we will write O, so it's vowel sound, so it will be an hour. Okay, that's all.